তাতৰ দূৰে পতি চলাই ঘনে পতি পলকত তুলুঠা ঘূৰে অসমীয়া জনজীৱনৰ এক অবিচ্ছেদ্য অংশ হৈছে এই তাঁতশাল মহামানৱ মহাত্মা গান্ধীয়ে কৈছিল অসমীয়া শিপিনীয়ে তাঁতশালত সপোন ৰচিব জানে দীঘ আৰু বাণীৰে এই তাঁতশালতে সপোন ৰচে অসমীয়া শিপিনীয়ে আৰু অতীজৰে পৰা এই তাঁতশালখনক সম্বল হিচাপে লৈ জীৱন জীৱিকাৰ পথ বাছি আহিছে একাংশ অসমীয়া নাৰীয়ে এই তাঁতশালখন স্বাৱলম্বিতাৰ এক উৎকৃষ্ট নিদৰ্শন হ'ব পাৰে আৰু আজি আপোনালোকক এগৰাকী বিশেষ স্বাৱলম্বী মহিলাৰ সৈতে পৰিচয় কৰাই দিব বিচাৰিছোঁ যিগৰাকী মহিলাই এই তাঁতশালখনৰ জৰিয়তে আন দহগৰাকী নাৰীক স্বাৱলম্বিতাৰ পথ দেখুৱাইছে অঞ্জুমণি বাইদেউ আপোনাক স্বাগতম জনাইছোঁ হয় খুব সুন্দৰ এটা পৰিৱেশ আমি দেখিছোঁ তাঁতৰ খিটখিট শব্দ কেতিয়াৰ পৰা এই যাত্ৰাটো আপুনি আৰম্ভ কৰিছিল মোৰ এই যাত্ৰাটো পূৰা 15 বছৰ হ'ল মানে তেতিয়াৰ পৰা কৰি আছোঁ আৰু এনেকৈ হয় কেনেকৈ মনলৈ আহিছিল যে আপুনি এনেদৰে বয়ন উদ্যোগ এটি গঢ়ি তুলিব মই একচুৱেলি খুব ভাল পাওঁ মেইনলি মোৰ কপাহী কাপোৰ মোৰ বিৰাট মানে মানে কি বুলি ক'ম মই বিৰাট পৰিধান কৰি ভাল পাওঁ সেনেকৈ মই আৰম্ভ কৰিলোঁ মানে নিজৰ কাৰণে একচুৱেলি মই ভাবিছিলোঁ যে শাল পাতি কিজানি মই নিজে পিন্ধিম মই তেনেকৈয়ে আচলতে ভাবিছিলোঁ শেষত আৰু এইটো আৰু পেচাই হৈ গ'ল সকলোকে আৰু সংস্থাপনো দিলোঁ বহুতখিনি মহিলা পুৰুষ এতিয়া মোৰ 12 গৰাকী আছে মই ইয়াতে কাম কৰা আজি হ'লে কেইবছৰমান ইয়াৰ পৰাই মই ঘৰ চলাই আছোঁ ইয়াত কাম কৰি মই মুকালমাৰ পৰা আহিছোঁ ইয়াতে এবছৰমানেই হ'ল কাম কৰিবলৈ মানে ইয়াতে কাম কৰি ভাল লাগিছে এই বাইদেউটা মানে এই কাম কৰি পেলাই মানে ল'ৰা ছোৱালী ঘৰত আছে মানে পোহপাল দিছোঁ মই সৰুৰ পৰাই জানো মানে মোৰ তাঁতৰ প্ৰতি বহুত মানে নিচা আৰু বহুত ভাল লাগে তাঁত বৈ আৰু ডিজাইন লৈ দাম কিছুমান বেছিও হৈ যায় আৰু পাটৰ কাপোৰ 12,000-13,000 এনেকৈ আৰম্ভণি হয় আৰু একচুৱেলি শিপিনীৰ মজুৰিখিনিৰ ওপৰত নিৰ্ভৰ ডিজাইনটো কেনেকুৱা হয় সেইটোৰ ওপৰতো নিৰ্ভৰ হয় অলপ বেছি সহজ হ'লে মজুৰিটো কম হয় পুৰুষৰো সাজ বনাওঁ আমি পুৰুষৰ যেনেকৈ আমি দৰাৰ সাজ চেলেং ধুতি আৰু আপোনাৰ গামোচা সকলোখিনিয়ে বনাওঁ এই বয়ন উদ্যোগক স্বাৱলম্বিতাৰ পথ হিচাপে বাছি ল'ব পাৰে একদম ধুনীয়াকৈ পাৰে একচুৱেলি কি হয় ঘটনা এইটোতো খুব সুন্দৰ এটা ব্যৱসায় কিন্তু সমস্যাটো হৈছে মানে শিপিনীৰ তেওঁলোকে যদি আমাক সহযোগ কৰে আমাৰ এইটো বনাব একদম সহজ আৰু বিশেষকৈ মোৰ কইনাৰ কাপোৰ বিয়াৰ কাপোৰখিনি মই বেছি বনাওঁ যিসকল মহিলা বা যিসকল পুৰুষে এই উদ্যোগৰ সৈতে জড়িত হৈ স্বাৱলম্বী হ'ব বিচাৰে তেখেতসকলক উদ্দেশ্যে কি ক'ব খুব সুন্দৰ আপোনালোকে কৰিব পাৰে প্ৰথম দুখন কৰক তেওঁলোকে প্ৰথমতে গামোচা বনাওক দেখিব লাহে লাহে 2-ৰ পৰা 3 হ'ব 4 হ'ব এনেকুৱা কৰিব পাৰে আৰামত এইটো কৰিব পাৰে আপোনাৰ মোৰ দৰে হাজাৰগৰাকী নাৰীৰ বাবে অনুপ্ৰেৰণাৰ উৎস আজি আপোনাৰ ঘৰতে থকা তাঁতশালখনক সম্বল হিচাপে লৈ আপুনিও স্বাৱলম্বিতাৰ পথ বাছি ল'ব পাৰে ভিডিঅ' জাৰ্নেলিষ্ট পংকজৰ সহযোগত মই চিম্পী গগৈ বাতৰি বিভাগ DD অসম